অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিত দত্তৰ যি নিৰ্যাতনৰ অভিযোগ আনিছিল ৰাষ্ট্ৰীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে, আৰু শ্ৰীনিবাসৰ বিৰুদ্ধে সেই অভিযোগ উত্থাপন কৰাৰ পাছতেই দিছপুৰ আৰক্ষীয়ে শ্ৰীনিবাসৰ বাসগৃহ গৈ এখন জাননী প্ৰেৰণ কৰিছিল, আৰু জাননী প্ৰেৰণ কৰি পেলাই তেওঁলোকে উল্লেখ কৰি থোৱা আহিছিল যে আজি 2 মে তাৰিখে তেওঁ দিছপুৰ আৰক্ষী থানাত হাজিৰ হ'ব লাগিব। আৰু আজি যিহেতু 2 মে তাৰিখ আৰু আজি শ্ৰীনিবাসৰ উপস্থিতিৰ দিন, আৰু গতিকে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব শ্ৰীনিবাসে দিছপুৰ থানাত হাজিৰ হ'ব নে নহয়। কিন্তু এটা কথা ক'ব লাগিব যে যুৱ কংগ্ৰেছৰ তদানীন্তন সভানেত্ৰী অংকিতা দত্তই তেওঁৰ বিৰুদ্ধে যি নিৰ্যাতনৰ অভিযোগ দাখিল কৰাৰ পাছতে তেওঁ 23 এপ্ৰিলত গুৱাহাটী উচ্চ ন্যায়ালয়তে এখন আৰ্জি দিছিল, আৰু ন্যায়ালয়ে 2 মে তদন্তকাৰী আৰক্ষীৰ পৰা কেছ ডায়েৰী বিচাৰি পুনৰ শুনানিৰ দিন ধাৰ্য কৰিছিল। ইয়াৰ পিছতে শ্ৰীনিবাসে কৰ্ণাটকৰ সত্ৰ ন্যায়ালয়ত অগ্ৰিম জামিন বিচাৰি আবেদন কৰিছিল, কিন্তু দুৰ্ভাগ্যজনকভাৱে তেওঁৰ আবেদন কৰ্ণাটক উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল। কিন্তু ন্যায়ালয়ে গোচৰটো কেছ ডায়েৰী আৰক্ষীৰ পৰা পোৱাৰ পিছত জামিন আবেদন নাকচ কৰে বুলি শ্ৰীনিবাসৰ যিসকল যিজন এডভোকেট আছিল তেওঁ জানিবলৈ দিছিল। আৰু এটা কথা ক'ব লাগিব যে দিছপুৰ আৰক্ষীয়ে শ্ৰীনিবাসক বিচাৰি বাংগালোৰৰ ঘৰত অভিযান চলাইছিল, আৰু বাংগালোৰৰ ঘৰত অভিযান চলোৱাৰ সময়ত যিহেতু শ্ৰীনিবাস ঘৰত উপস্থিত নাছিল, শ্ৰীনিবাসক ঘৰত নাপায় শ্ৰীনিবাসৰ ঘৰত এখন জাননী তেওঁ আঁৰি থৈ আহিছিল। কিন্তু তদন্তকাৰী আৰক্ষীৰ সূত্ৰৰ পৰা তাৰ পাছত এটা খবৰ জানিবলৈ দিছিল যে খবৰ অনুসৰি শ্ৰীনিবাস পলাতক অৱস্থাত আছিল। গতিকে আজিৰ দিনটোত যিহেতু শ্ৰীনিবাস দিছপুৰ আৰক্ষী থানাত হাজিৰ হোৱাৰ দিন, গতিকে পৰৱৰ্তী সময়ত শ্ৰীনিবাসে কি স্থিতি গ্ৰহণ কৰিব বা তেওঁ আজি হাজিৰ হ'ব নে নহয় সেইটো পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু আৰক্ষীৰ সূত্ৰত বা যিসকল ইয়াতে এটা বিশেষ সূত্ৰৰ পৰা গম পোৱা গৈছে যে শ্ৰীনিবাসে আজিৰ দিনটোতে হাজিৰ হোৱাৰ কোনো ইয়াতে লক্ষণ দেখা পোৱা নাই। কিয়নো এটা কথা শ্ৰীনিবাসৰ ফালৰ পৰা এটা কথা স্পষ্ট হোৱা হৈছে, যদি শ্ৰীনিবাস আজি দিছপুৰ আৰক্ষী থানাত হাজিৰ হয় তেনেহ'লে তেওঁ আজি গ্ৰেপ্তাৰ হোৱাটো খাটাং হৈ পৰিছে এক প্ৰকাৰে। গতিকে সেই গ্ৰেপ্তাৰ হোৱাৰ ভয়ত নিশ্চিতভাৱে শ্ৰীনিবাসে আজি পলাতক বুলি দিছপুৰ আৰক্ষীয়ে পূৰ্বতে জানিবলৈ দিছিল। আৰু আজি যিহেতু এই মুহূৰ্তলৈকে শ্ৰীনিবাসে দিছপুৰ আৰক্ষীজন হাজিৰ হোৱা নাই বা পৰৱৰ্তী যিহেতু আমাৰ হাতত দিনটো সময় আছে, দিনটো আমি বিভিন্ন ধৰণৰ খা খবৰ ইয়াৰ পৰা আৰক্ষী সূত্ৰৰ পৰা আমি লৈ থাকিম। কিন্তু এটা কথা ক'ব পৰা যায় যে শ্ৰীনিবাস এই মুহূৰ্তলৈকে দিছপুৰ থানাত হাজিৰ হোৱা নাই, আৰু আমাৰ হাতত পৰা তথ্য অনুসৰি শ্ৰীনিবাসে আজিৰ দিনটোতে হাজিৰ হোৱাৰ কোনো লক্ষণ দেখা পোৱা নাই। কিন্তু এটা কথা বাৰে বাৰে মই উশাহ ক'ব লাগিব যে শ্ৰীনিবাস যদি আজিৰ দিনটো হাজিৰ হয় দিছপুৰ আৰক্ষী থানাত, যিটো গোচৰ ৰুজু কৰিছিল নাৰী নিৰ্যাতনৰ অংকিতা দত্তই, তদানীন্তন যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তই, সেই গোচৰটোৰ ৰুজু হোৱাৰ পাছতে এক প্ৰকাৰে তেওঁৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি হৈছিল। আৰু আজি যদি শ্ৰীনিবাসে দিছপুৰ আৰক্ষী থানাত হাজিৰ হয় তেনেহ'লে তেওঁ গ্ৰেপ্তাৰ হোৱাটো আজি অধিক প্ৰবল হৈ পৰিছে সম্ভাৱনা।